নমস্কাৰ মই ৰূপজ্যোতি আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক দেখুৱাম মই হাতেৰে কৰা আন এযোৰ চাদৰ মেখেলা। এই নীলা ৰঙৰ কাপোৰযোৰ চান্দেনী কটনৰ হয়। মই ষ্টাৰ ডিজাইনৰ এম্ব্ৰইডাৰী কৰিছোঁ সৰু ডাঙৰকৈ। ফুল কৰিবৰ বাবে মই হালধীয়া ৰঙৰ এংকৰ গুলি ব্যৱহাৰ কৰিছোঁ আৰু ষ্টাৰ বিলাক আঁকিবৰ বাবে ডাঠ কাগজৰ পেপাৰ কাটিং কৰি লৈছোঁ। এই পাহ ডাঙৰ, এই পাহ 5 কোণীয়াকৈ দিছোঁ মই। এইটো একেবাৰে সৰুকৈ দিছোঁ ষ্টাৰ, এইটো অকণমান ডাঙৰ। এনেদৰে পেপাৰ কাটিং কৰি ল'লে ফুলবিলাক সহজতে আঁকিবলৈ সুবিধা হয়। ফুলকেইপাহ আপোনালোকক ওচৰৰ পৰা দেখুৱাই দিছোঁ। এই পাহত বগা ৰঙৰ এংকৰ গুলিও ব্যৱহাৰ কৰিছোঁ অলপ। এনেদৰে সৰু ডাঙৰকৈ ষ্টাৰবিলাক ডিজাইন কৰা হৈছে। এখন মেখেলা হয়। এখন চাদৰ হয়। চাদৰৰ আগটো এনেদৰে দিয়া হৈছে মেখেলাখনৰ দৰে। চাদৰৰ ছাইডটো পটিৰ দৰে দিয়া হৈছে। বেক ছাইডটো এনেধৰণৰ হৈছে। আপোনালোকক চাদৰখন মই জাপি দেখাইছোঁ কেনেকুৱা লাগিছে। এই ষ্টাৰ ডিজাইনৰ ফুল কেনেদৰে কৰে মই আগৰ ভিডিঅ'ত কৰি দেখাইছিলোঁ। মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন আৰু ইণ্ড স্ক্ৰীনত ইয়াৰ লিংক দি দিছোঁ, আপোনালোকে তাত গৈ চাব পাৰিব। আপোনালোকৰ কাপোৰযোৰ কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব। লগতে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিব। আগলৈও এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।